স্বাগতম জানাইছো আৰু মহাসংগ্ৰাম মহাযুঁজ ভাৰতৰ 2024 চনৰ সংসদ ভৱনত কোনে মুখ্যমন্ত্রী প্রধানমন্ত্রী আসনত বহিব চারিখন রাজ্যৰ নির্বাচন কোন হব মুখ্যমন্ত্রী চারিখন রাজ্যৰ বিজেপিয়ে নিৰংকুশ সংখ্যাগরিষ্ঠতা পাবনে নাপায় এন ডি এ কিমান আসন লৈ সরকার গঠন কৰিব পাৰিব বিজেপিয়ে 370খন পাবলৈ বিচাৰিছিল লক্ষ্য স্থির কৰিছিল পাবনে নাপায় আৰু চারিশৰ অধিক হবনে নহয় এন ডি এৰ আসনৰ সংখ্যা সকলো 4 তাৰিখে স্পষ্ট হব কালি এক্সিট পোলৰ ফলাফল প্রকাশ পাইছে নিউজ 18 পোল হাবৰ পৰাও এক্সিট পোল কৰা হৈছিল আৰু ইয়াৰ ফলাফল আমি স্ক্ৰীনত দেখুৱাইছো আৰু আজি দুখন ৰাজ্যৰ হিমালয়ৰ পাদদেশত থকা অৰুণাচল আৰু ছিকিম দুখন ৰাজ্যৰ ভোট গণনা অনুষ্ঠিত হল দুইখন ৰাজ্যত আজি নিশা 12 বজাৰ ভিতৰত তেওঁলোকৰ বিধানসভাৰ মিয়াদ উকলি যাব আৰু ভাৰতৰ সংবিধান মতে মিয়াদ উকলি যোৱাৰ পূৰ্বে নতুন বিধানসভাৰ গঠন ঘোষণা কৰিব লাগে গতিকে আজিৰ ভিতৰতে নিৰ্বাচনৰ গণনা শেষ কৰি আজিয়ে চূড়ান্ত ফলাফল তালিকা প্ৰকাশ কৰি আজিয়ে নটিফিকেশ্যনৰ জৰিয়তে নিৰ্বাচন আয়োগে সম্পূৰ্ণ নিৰ্বাচনী প্ৰক্ৰিয়া অন্ত পৰা বুলি ঘোষণা কৰি ইয়াৰ ফলাফল ৰাষ্ট্ৰপতি ভৱনলৈ প্ৰেৰণ কৰিব লাগিব ৰাষ্ট্ৰপতি ভৱনে তাৰ পিছতেই সেই বিধানসভা গঠন কৰা হ'ল বুলি ৰাজভৱনক কৰ্তৃত্ব প্ৰদান কৰিব লাগিব ৰাজভৱনে আজিয়ে নটিফাই কৰিব লাগিব যে বিধানসভা গঠন হ'ল আৰু বিধানসভাৰ দিন তেওঁলোকে অধিৱেশনৰ দিন শপত গ্ৰহণৰ দিন আহ্বান কৰাৰ লগতে মুখ্যমন্ত্ৰী শপত গ্ৰহণৰ কাৰণে আমন্ত্ৰণ জনাব সেয়া পিছতো কৰিব পাৰিব কিন্তু নটিফিকেশ্যন যে এইসকল লোকেই পৰৱৰ্তী বিধানসভাৰ সদস্য এই কাম আজিয়ে সমাপ্ত কৰিব লাগিব এই দুয়োখন হিমালয়ৰ পাদদেশত থকা ৰাজ্য ইয়াত অধিষ্ঠান বিৰোধী ঢৌ দেখা নগ'লে বৰঞ্চ অধিষ্ঠানৰ পক্ষে শক্তিশালী ঢৌ দেখিবলৈ পোৱা গ'ল অৰুণাচলত এই পৰ্যন্ত 44খন আসনত ভাৰতীয় জনতা পাৰ্টী 44খন ইতিমধ্যেই জয় হৈছে তেওঁলোকে 10খন আগতে জয় হৈছিল য'ত মুখ্যমন্ত্ৰী উপমুখ্যমন্ত্ৰী আছিল আৰু 34খন আসনত আজি তেওঁলোকে জয়লাভ কৰিছে 44খন আসন মুঠতে তেওঁলোকে পাব 44খনৰ ফলাফল ওলাল দুখনৰ ফলাফলৰ বাবে আমি অপেক্ষা কৰি আছোঁ এন পি পি 5খন আসন তেওঁলোকে মুঠতে পোৱাৰ সম্ভাৱনা উজ্জ্বল হৈ আছে কংগ্ৰেছ খন্তেক সময়ৰ আগলৈকে কংগ্ৰেছ শূন্য আছিল কিন্তু এই মুহূৰ্তত কংগ্ৰেছৰ প্ৰাৰ্থী 1খন আসনত আগবাঢ়ি আছে আমি চাবলৈ চেষ্টা কৰিম কোনখন আসনত যদি আমি কংগ্ৰেছৰ অগ্ৰগতি দেখুৱাব পাৰোঁ আৰু এন চি পিৰ পৰা 3খন আসন তেওঁলোকৰ অগ্ৰগতি লাভ আছিল 3খন আসনৰে ফলাফল প্ৰকাশ হৈছে 3খনতে তেওঁলোকে জয়লাভ কৰিছে অগ্ৰগতি শূন্য অন্যান্য 5খন আসনত অগ্ৰগতি লাভ কৰিছে য'ত পিপুলছ পাৰ্টি অৱ অৰুণাচল পি পি এ আছে এই দলটো এটা গুৰুত্বপূৰ্ণ দল বিভিন্ন সময়ত চৰকাৰ সলনি কৰিবলৈ দল সলনি কৰিবৰ কাৰণে এই দলটোক লেণ্ডিং পাৰ্টি হিচাপে ব্যৱহাৰ কৰা হয় এই কথা চৰ্চা হয় 3বাৰকৈ চৰকাৰ গঠন কৰিবৰ বাবে দল সলনি কৰোঁতে প্ৰথম দলৰ পৰা দ্বিতীয় দললৈ যোৱাৰ পূৰ্বে মাজতে অৰুণাচল পিপুলছ পাৰ্টি অৱ অৰুণাচলত জিৰণি লয় তেওঁলোকে নিৰ্বাচনত বিশেষ ভাল ফলাফল দেখুৱালেও কেইবাবাৰো তেওঁলোকে কেইদিনমানৰ কাৰণে হ'লেও মুখ্যমন্ত্ৰী পাইছে আনহাতে ইয়াত এটা কথা দেখিবলৈ পাইছে যে অৰুণাচলৰ পিপুলছ ফ্ৰণ্ট তাৰ পৰা গেগং আপাং আগবাঢ়ি আছিল এই মুহূৰ্তত আমি গেগং আপাং আগবাঢ়ি আছে নাই চাওঁ কংগ্ৰেছৰ একমাত্ৰ যি আছে বামেং সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী কুমাৰ ৱাই তেওঁ আগবাঢ়ি আছে কংগ্ৰেছৰ প্ৰাৰ্থী অৰুণাচল প্ৰদেশৰ এইজনে এই মুহূৰ্তত কংগ্ৰেছৰ সম্ভাৱনা বিধানসভাত থকাৰ সম্ভাৱনা উজ্জ্বল কৰি ৰাখিছে কিছু সময়ৰ পূৰ্বলৈকে এই সংখ্যা আছিল শূন্য গতিকে কুমাৰ ৱাই তেওঁ অগ্ৰগতি লাভ কৰি আছে তাৰ বিপৰীতে যথেষ্ট সংখ্যক আমি প্ৰাৰ্থীৰ নাম পাইছোঁ ইতিমধ্যেই ভাৰতীয় জনতা পাৰ্টীয়ে নাৰী কয়ো সমষ্টিত জয়লাভ কৰিছে তেওঁলোকৰ প্ৰাৰ্থী ইতিমধ্যেই জয়ী হৈছে আৰু 44খন আসনৰ ভিতৰত 44খনৰে ফলাফল ওলাইছে দুখনত তেওঁলোকৰ অগ্ৰগতি আছে অগ্ৰগতি মাত্ৰ দুখন গতিকে 44খন আসন পাব পাৰে কংগ্ৰেছ 1খন আসন পোৱাৰ সম্ভাৱনা উজ্জ্বল হৈ আছে এন পি পি কনৰাড চাংমাৰ দল মেঘালয়ৰ শাসনত আছে তেওঁলোকৰ পূৰ্বে অৰুণাচলত বিধায়ক আছিল তেওঁলোকৰ মণিপুৰতো বিধায়ক আছে নাগালেণ্ডতো তেওঁলোক চৰকাৰৰ অংশীদাৰ আছিল এটা সময়ত গতিকে তেওঁলোকৰ 5খন আসনত জয়লাভ হৈছে এন চি পিয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল 3খনত জয়লাভ হৈছে আৰু অন্যান্য 5খনত অন্যান্যৰ ভিতৰত গেগং আপাঙৰ অগ্ৰগতি অন্তৰ্ভুক্ত হৈ আছে আৰু অৰুণাচলৰ আঞ্চলিক দলৰ অগ্ৰগতিও আছে আৰু এই সমগ্ৰ নিৰ্বাচন একপক্ষীয় নিৰ্বাচন হৈছে পূৰ্বৰ নিৰ্বাচনৰ তুলনাত ভোটৰ হাৰ বৃদ্ধি পোৱাৰ সম্ভাৱনাই দেখা দিছে পূৰ্বৰ নিৰ্বাচনৰ তুলনাত বিজেপিৰ আসনৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনাই দেখা দিছে আৰু প্ৰধান বিৰোধী দল হিচাপে পৰিগণিত হ'বলগীয়া এন পি পি এন পি পি কেন্দ্ৰত এন ডি এৰ সৈতে আছে গতিকে তাত বিৰোধী আসনত থাকে নে চৰকাৰত অংশগ্ৰহণ কৰা চাবলগীয়া হ'ব এন পি পিয়ে মণিপুৰত দেখিবলৈ পোৱা গৈছিল যে বিজেপি চৰকাৰত অংশগ্ৰহণ কৰি তেওঁলোকে মন্ত্ৰিত্বও লৈছিল গতিকে ইয়াতো চৰকাৰৰ লগতে থাকিব নে বিৰোধী হিচাপে থাকিব এই কথাটো চাবলগীয়া হ'ব যদিও এন পি পি কনৰাড চাংমাৰ দলে তাত পৃথককৈ বিধানসভাত প্ৰতিদ্বন্দ্বিতা কৰিছে কিন্তু কনৰাড চাংমাৰ দল এই দলে নিৰ্বাচনৰ প্ৰাক্ষণত ঘোষণা কৰিছিল বিধানসভাত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব কিন্তু তেওঁলোকে লোকসভাত দুখন আসন আছে অৰুণাচল পূব আৰু পশ্চিম দুয়োখন লোকসভাতে এন পি পিয়ে প্ৰাৰ্থী নিদিয়ে বুলি কৈছিল আৰু এন পি পিয়ে সেই দুয়োখন আসনতে
তেওঁলোকে ভাৰতীয় জনতা পাৰ্টিক সমৰ্থন দিব আৰু সেই অনুসৰি তেওঁলোকে সমৰ্থন দিছে আৰু এতিয়া অপেক্ষা আছে য'ত কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু এজন শক্তিশালী প্ৰাৰ্থী এই ফলাফল কি হ'ব কংগ্ৰেছ একেবাৰে নোহোৱা হৈ যাব নে কংগ্ৰেছৰ এজন প্ৰতিনিধি হ'লেও থাকিব সেইটোহে এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন দুয়োখন ৰাজ্যৰ নিৰ্বাচনৰ ফলাফল গণনা শেষ হৈছে ছিকিমৰ ইতিমধ্যে শেষ হৈছে ছিকিমৰ মুখ্যমন্ত্ৰীয়ে জনতাক সম্বোধন কৰিছে জনতাক কৃতজ্ঞতা জ্ঞাপন কৰিছে উন্নয়নৰ পক্ষে ৰায়দান বুলি কৈছে সুস্থিৰতাৰ পক্ষে ৰায়দান বুলি কৈছে দুৰ্নীতিগ্ৰস্তৰ বিৰুদ্ধে নিকা প্ৰশাসনৰ পক্ষে ৰায়দান বুলি কৈছে ইতিমধ্যে প্ৰেম সিং তামাঙে সংবাদমেল সম্বোধন কৰিছিল তাৰ পূৰ্বে জনতাক সম্বোধন কৰিছিল পাৰ্টিৰ দলৰ কৰ্মীসকলক সম্বোধন কৰিছিল আৰু সেয়া আমি পোনপটীয়াকৈ সম্প্ৰচাৰ কৰিছোঁ অৰুণাচলৰ খন্তেক সময়ৰ পূৰ্বে বিজেপিৰ মুখ্য কাৰ্যালয়লৈ যাব বুলি জনাইছে অৰুণাচল বিজেপিৰ সূত্ৰই মুখ্যমন্ত্ৰী পেমা খাণ্ডু তেওঁ দুবাৰকৈ মুখ্যমন্ত্ৰী হ'ল তাৰ পূৰ্বে তেওঁ কংগ্ৰেছত আছিল কংগ্ৰেছৰ মুখ্যমন্ত্ৰী আছিল তেওঁৰ পিতৃ দৰ্জী খাণ্ডু মুখ্যমন্ত্ৰী আছিল পিতৃৰ এক হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছিল কেইবাদিনৰ পাছতহে তেওঁৰ মৃতদেহ বিচাৰি পোৱা হৈছিল আৰু তাৰপাছতে পেমা খাণ্ডুৰ ৰাজনীতিত প্ৰৱেশ হৈছিল মুখ্যমন্ত্ৰী হৈ আছিল কিন্তু তেওঁ ভাৰতীয় জনতা পাৰ্টিলৈ সদল বোলাই আহিলে আৰু ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰাৰ আগতে কেইদিনমানৰ বাবে কংগ্ৰেছৰ পৰা আহি তেওঁ অৰুণাচল পিপুলছ পাৰ্টি অৱ অৰুণাচলত কেইদিনমান থাকিল আৰু তেওঁলোকৰ জৰিয়তে কেইদিনমান চৰকাৰ চলায় তাৰপিছত তেওঁ ভাৰতীয় জনতা পাৰ্টিলৈ আহিল আৰু এই কৌশলটো তেওঁলোকে মূলতঃ লয় এণ্টি ডিফেকশ্যন ল দল ত্যাগ বিৰোধী আইন আৰু ভাৰতৰ যি শক্তিশালী আইন আছে দল ত্যাগ বিৰোধী এই আইনৰ আওতাত পৰি যাতে অসুবিধা নহয় তাৰ বাবে এই কৌশল লোৱা বুলি বিভিন্ন সময়ত জানিব পৰা যায় আৰু এই যি নিৰ্বাচনী প্ৰেক্ষাপট পেমা খাণ্ডু শক্তিশালী নেতা হিচাপে পৰিগণিত হৈছে ইতিমধ্যে 10খন আসনত সাধাৰণতে 10খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হোৱাটো দেখা নাযায় য'ত তেওঁ নিজে পেমা খাণ্ডু তাৰ উপৰিও তেওঁৰ শক্তিশালী মন্ত্ৰী আৰু উপ মুখ্যমন্ত্ৰী চাওনা মেন তেওঁ চৌখাম সমষ্টিৰ পৰা তেওঁলোক বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হৈছিল গতিকে 10খনেৰে তেওঁলোকে আসন আৰম্ভ কৰিছিল পেমা খাণ্ডু মুক্ত সমষ্টিৰ পৰা তেওঁ বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হৈছিল চাওনা মেন তেওঁ চৌখাম সমষ্টিৰ পৰা জয়ী হৈছে চৌখাম সমষ্টিৰ পৰা তেওঁ বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হৈছে আৰু এক নিৰংকুশ সংখ্যাগৰিষ্ঠতা অৰ্জন কৰি দ্বিতীয়বাৰৰ বাবে বিজেপিৰ চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িছে পেমা খাণ্ডু আৰু এই অৰুণাচল বিশেষকৈ ছিকিম আৰু অৰুণাচল আজি ফলাফল ঘোষণা কৰা দুয়োখন ৰাজ্য ভাৰতৰ প্ৰতিৰক্ষাৰ দিশৰ পৰা অত্যন্ত গুৰুত্বপূৰ্ণ কথা দুয়োখন দেশৰ সীমাত চীন আছে চীনে তেওঁলোকৰ এলেকাসমূহ দখল কৰিবলৈ চেষ্টা কৰিছে ভাৰতৰ অখণ্ডতা আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ অখণ্ডতা উত্তৰ পূৰ্বাঞ্চলৰ সীমান্ত ভৌগোলিক অখণ্ডতা বিচ্ছিন্ন কৰিবৰ কাৰণে চেষ্টা কৰিছে এইটো কথা কোৱা হয় যে ছিকিম আৰু ভূটান সীমান্তৱৰ্তী এলেকাত ডোকলাম ভূটানৰ যি অংশ দখল কৰি তেওঁলোকে ভূটানৰ মাজেদি বাট উলিয়াই চিকেন নেক অৰ্থাৎ যি শিলিগুৰি কৰিডৰৰূপে পৰিচিত এক 22 কিলোমিটাৰ বহল এলেকা যি উত্তৰ পূৰ্বাঞ্চলক মূল ভাৰতৰ ভূখণ্ডৰ সৈতে সংযোগ কৰে সেয়া বিচ্ছিন্ন কৰি উত্তৰ পূৰ্বাঞ্চলক একাষৰীয়া কৰাৰ এক ষড়যন্ত্ৰ আছে বুলি কোৱা হয় আৰু সেই ক্ষেত্ৰত আটাইতকৈ শক্তিশালী স্থিতি ল'ব পাৰে ছিকিমে এক কৌশলী এক স্থান এখন ৰাজ্য আৰু সেই হেতুকেই তাত ভাৰতীয় সেনাবাহিনীৰ শক্তিশালী উপস্থিতি আছে আৰু ছিকিমৰ জনতায়ো ভাৰতবৰ্ষৰ মূল ভূখণ্ডৰ সৈতে ৰাষ্ট্ৰভাৱ ৰাষ্ট্ৰীয়তাবাদী মনোভাৱেৰে তেওঁলোকে এই সমগ্ৰ ভাৰতবৰ্ষৰ সৈতে খোজত খোজ মিলাই চলি আছে যদিও ভাৰতৰ সৈতে পলমকৈ চামিল হোৱা এখন ৰাজ্য ছিকিমেই ভাৰতৰ আটাইতকৈ নুমলীয়া অংশ যি দেৰিকৈ ভাৰতৰ লগত চামিল হ'ল তাৰ পূৰ্বে ৰাজতন্ত্ৰ আছিল আৰু ৰজাৰ শাসন আছিল এক চুক্তিৰ জৰিয়তে ইন্দিৰা গান্ধী চৰকাৰৰ দিনত তেওঁলোক ভাৰতলৈ আহিল আৰু ভাৰতৰ সৈতে চামিল হ'ল তেতিয়াৰ পৰাই ভাৰতৰ এখন ৰাজ্য হিচাপে পৰিগণিত হৈ আছে আৰু ইয়াত দীঘলীয়া দিন ধৰি এজন মুখ্যমন্ত্ৰী শাসনত থকাৰ প্ৰথম মুখ্যমন্ত্ৰী 20 বছৰ দ্বিতীয় মুখ্যমন্ত্ৰী 25 বছৰ আৰু তৃতীয়জন মুখ্যমন্ত্ৰীৰ এতিয়া প্ৰায় 10 বছৰ হ'ব এইটো এটা নিশ্চিত হৈছে কাৰণ 5 বছৰ সম্পূৰ্ণ কৰি দ্বিতীয়বাৰৰ বাবে তেওঁ স্পষ্ট বহুমত পাইছে প্ৰেম কুমাৰ তামাং তেওঁ নিজে পূৰ্বৰ চৰকাৰ অৰ্থাৎ পৱন চামলিঙৰ 25 বছৰীয়া মুখ্যমন্ত্ৰীত্বৰ শেষৰ কালছোৱাত তেওঁ মন্ত্ৰী আছিল তেওঁৰ বিৰুদ্ধে দুৰ্নীতিৰো অভিযোগ তুলি তেওঁক জেললৈ নিক্ষেপ কৰিছিল ষড়যন্ত্ৰমূলকভাৱে বিসম্বাদ কৰাৰ বাবে এনেধৰণৰ অভিযোগ আছিল জেললৈ নিক্ষেপ কৰাৰ ষড়যন্ত্ৰ ওফৰাই তেওঁ আঁতৰি আহিল ওলাই আহিল নিজে ছিকিম ক্ৰান্তিকাৰী মৰ্চা গঠন কৰিলে আঁৰত আৰ এছ এছ আছিল বুলিও বহুতে ক'ব খোজে যে আৰ এছ এছে সমগ্ৰ এই ৰাজ্যখনত যিহেতু প্ৰত্যক্ষভাৱে হিন্দুত্ব কৰা সম্ভৱপৰ নহ'ব বা প্ৰত্যক্ষভাৱে আৰ এছ এছ বা বিজেপিৰ সুগম নহ'ব সেয়েহে কৌশলেৰে আঞ্চলিক দলক তাত তেওঁলোকে আগবঢ়াই দিলে এই কথা কোৱা হয় আৰু এই দল গঠন হ'ল তেওঁলোক এন ডিৰ সৈতে আছে আৰু আজি 31খন দলে আসনেৰে 32জনীয়া বিধানসভাত নিৰংকুশ সংখ্যাগৰিষ্ঠতা শক্তিশালী চৰকাৰ গঠন কৰাৰ দিশত আগবাঢ়িছে পেমা খাণ্ডু তেওঁলোক ৰাজনৈতিক এটা পৰিয়ালৰ পৰা আহিছে অৰুণাচলৰ ৰাজনৈতিক অস্থিৰতাৰ সুবাদতে এটা সময়ত দৰ্জী খাণ্ডু পেমা খাণ্ডুৰ পিতৃ তেওঁ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী হৈছিল কিন্তু হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছিল তেওঁলোক মূলতঃ টাৱাং উপত্যকাৰ লোক আৰু টাৱাং উপত্যকা ভাৰতৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ কথা টাৱাং প্ৰকৃতিৰ ভূস্বৰ্গ
একে সময়তে টাৱাং ভাৰতৰ এক অতি শক্তিশালী সামৰিক ঘাটি আৰু টাৱাং কেন্দ্ৰিক কেইবাবাৰো সংঘাত হৈছে। চীনে দাবী কৰে টাৱাং চীনৰ, চীনে দাবী কৰে টাৱাংখনৰ বৌদ্ধ মঠটো তেওঁলোকৰ বৌদ্ধ মঠ, আৰু বিভিন্ন সময়ত আনকি 62 চনৰ চীনৰ আক্ৰমণতো টাৱাং মূল লক্ষ্য বুলি কোৱা হৈছিল, যদিও চীনা সৈন্য অসম সীমান্তৰ বোমদিলা পৰ্যন্ত আগবাঢ়ি আহিছিল, কিন্তু টাৱাং লক্ষ্য কৰিহে এই আক্ৰমণ হৈছিল বুলি কোৱা হয়। টাৱাং দালাই লামাৰ জন্মভূমি, দালাই লামা তিব্বতৰ ধৰ্মগুৰু, মূল পীঠত আছিলে, আৰু দালাই লামা এটা সময়ত পলাই আহিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল চীনৰ আগ্ৰাসনৰ কাৰণে। বৰ্তমান দালাই লামা ভাৰতৰ হিমাচল প্ৰদেশত আছে আৰু ধৰ্মশালাত আছে, আৰু তাৰ পৰাই তেওঁলোকে এক্সাইল গভৰ্ণমেণ্ট, তেওঁলোকে প্ৰৱাসৰ চৰকাৰ চলাই আছে, আৰু টাৱাঙৰ ওপৰত চীনৰ চকু আছে। সীমান্তৱৰ্তী এলেকাত তেওঁলোকে ভূমি দখল কৰি সেনা শিবিৰ, গাঁও ইত্যাদি নিৰ্মাণ কৰিছে, সেয়া অত্যন্ত গুৰুত্বপূৰ্ণ কথা টাৱাঙৰ এই এলেকাটোত। টাৱাঙত কিন্তু আজি পুৱাৰ ভাগলৈকে আমি দেখিছোঁ মূল টাৱাং বিধানসভা আসনখনত বিজেপিৰ অগ্ৰগতি নাছিল। অৱশ্যে এই মুহূৰ্তত মই টাৱাং আসনখনৰ ফলাফল স্ক্ৰীণত যদি দিব পাৰোঁ আমি চাম, কিন্তু তাৰ বাহিৰে সমগ্ৰ ৰাজ্যখনত সীমান্তৱৰ্তী এলেকাসমূহত শক্তিশালীভাৱে 60-জনীয়া বিধানসভাত 46 আসনত এই পর্যন্ত, 44 জয়, 2 অগ্রগতি, 46 আসন পোৱাৰ পথ সজীব করে রাখি শক্তিশালী নিরঙ্কুশ সংখ্যাগরিষ্ঠতাৰে সরকার গঠনের পথ মুকলি করে রাখিছে। টাৱাঙত আমি যদি চাওঁ, টাৱাঙৰ আসন 3-3, 2 বিজেপির অগ্রগতি, 2 বিজেপির অগ্রগতি, টাৱাং উপত্যকার যদি আমি হিসাব চাও 3 আসন আছে মুঠতে, 3 ভিতর মুক্তা সিটটো যি মুখ্যমন্ত্রীর আসন তাতো আছে, আর ভারতীয় জনতা পার্টি অতি শক্তিশালী স্থিতিত আছে। ভুচিয়ার হার যদি আমি চাও তেনেহলে টাৱাঙত ভারতীয় জনতা পার্টি নিরঙ্কুশ সংখ্যাগরিষ্ঠতার আছে, তেওঁলোকৰ দখলত টাৱাং উপত্যকা থাকিব। টাৱাং উপত্যকা অত্যন্ত গুরুত্বপূর্ণ কথা, টাৱাং হয়ে আসলে ভারতবর্ষের শেষ প্রান্তর যে ফরওয়ার্ড পোস্ট আছে বুমলা সীমান্ত, বুমলা পাছলে যাব পাৰি সেনাবাহিনীর বাবে গুরুত্বপূর্ণ পথ, আৰু এই পথছোৱা টাৱাং পাস সাগর পৃষ্ঠৰ পৰা বহুত ওপৰত বৰফ থাকে, পথছোৱা বেয়া আছিল। নরেন্দ্র মোদী সরকারের উদ্যোগতেই টাৱাঙৰ এই টাৱাং পাছ, চেলা পাছৰ তলেৰে এটা সুৰংগ নির্মাণ করা হৈছিল, সুৰংগ মুকলি কৰিছিল নির্বাচনৰ প্ৰাক্কহনত। সুৰংগ পথেৰে পর্যটন আৰু সেনাবাহিনীৰ পৰিবহনৰ ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা কৰিছে, তাক লৈও সমগ্র অৰুণাচলতে বিজেপিৰ পক্ষে এক ইতিবাচক বতাহ বলিছিল বুলি কোৱা হয়। প্ৰেম সিং টাৱাঙৰ বাইট আছে, আমি প্ৰেম সিং টাৱাঙৰ বাইট ল'ম, তাৰ আগে আগে দুটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছোঁ। প্ৰথম কথাটো হ'ল যে 48 যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধ্যান আছিল, সেই ধ্যান শেষ কৰাৰ পাছত, ধ্যান শেষ হোৱাৰ পাছত দিল্লীলৈ উভতা প্ৰধানমন্ত্ৰীয়ে আজি এখন গুৰুত্বপূৰ্ণ বৈঠকৰ আহ্বান কৰিছে, য'ত বিজেপিৰ নেতাসকল থাকিব, শীৰ্ষ নেতাসকল, মুখ্যমন্ত্ৰীসকল, ৰাজ্যৰ সভাপতিসকল থাকিব, আৰু উত্তৰ পূৰ্বাঞ্চলক বিশেষভাৱে গুৰুত্ব দিছে। উত্তৰ পূৰ্বাঞ্চলৰ 2 ৰাজ্য, আমি উত্তৰ পূৰ্বাঞ্চলৰ সাত ভনী বুলি কৈছিলোঁ, তাৰ লগত এটা সময়ত ছিকিম নৰ্থ ইষ্ট কাউন্সিলৰ জৰিয়তে সংলগ্ন হ'ল, সাত ভনীৰ লগত সৰু ভাই যোগ হ'ল বুলি কোৱা হয়, আৰু উত্তৰ পূৰ্বাঞ্চলৰ আজি 2 ৰাজ্যৰ যিহেতু ফলাফল, গতিকে উত্তৰ পূৰ্বাঞ্চলৰ নেতৃবৰ্গৰ সৈতে আলোচনা কৰিব আৰু পুনৰীক্ষণ কৰিব। অৱশ্যে টাৱাঙৰ মুখ্যমন্ত্ৰীৰ কোন হ'ব আনুষ্ঠানিক ঘোষণা যদিও ধৰি লোৱা হৈছে বা হ'বই তাৰ সম্ভাৱনা এটা বেছি প্ৰেমা খাণ্ডু, কিন্তু আনুষ্ঠানিক ঘোষণা দেৰি হ'ব, কিয়নো 4 সমগ্ৰ দেশৰ নিৰ্বাচনী ফলাফল ঘোষণাৰ পাছত বিজেপিয়ে বৈঠক অনুষ্ঠিত কৰিব, 4 ৰাজ্যৰ ফলাফল ঘোষণা, তাৰ ভিতৰতে আজি 2 আৰু 4 2 অতি গুৰুত্বপূৰ্ণ। নবীন পাটনায়কৰ বিজেডিৰ নেতৃত্বত থকা উৰিষ্যা আছে, উৰিষ্যাত বিধানসভা আৰু লোকসভাৰ নিৰ্বাচন একেলগে অনুষ্ঠিত হৈছে, য'ত এইবাৰ হিমন্ত বিশ্ব শৰ্মাই শক্তিশালী প্ৰচাৰ অভিযানো চলাইছে। এই 8 ৰাজ্যৰ ফলাফল ঘোষণাৰ পিছতহে মুখ্যমন্ত্ৰী নিৰ্বাচন বা চৰকাৰ গঠনৰ আনুষ্ঠানিকতা কৰিব, তাৰ আগলৈকে 2 সময়, অন্তত 2-3 সময় প্ৰেমা খাণ্ডুৱে অৰুণাচলত নিশ্চয় জিৰণি ল'ব পাৰিব, উদ্বিগ্নতা নাই, কাৰণ চৰকাৰ গঠনত 2 পলম হ'ব, এই কথাটো নিশ্চিত। 4 নিশা পাৰ হৈ যোৱাৰ ভোট গণনাৰ ফলাফল ওলোৱালৈকে অন্তত নহয়, সেয়া স্পষ্ট হৈ আছে। 5 হয়তো দিন বাৰ তাৰিখ স্পষ্ট হ'ব, কিন্তু ছিকিমত চৰকাৰ আজিয়ে গঠন হ'ব, এই 2 বিষয় গতিকে এইখন বৈঠকৰ আয়োজন কৰিছে। দ্বিতীয়, কংগ্ৰেছে আজি নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ মুখ্য কাৰ্যালয়ত এখন গুৰুত্বপূৰ্ণ বৈঠকৰ আয়োজন কৰিছে। এই বৈঠকলৈ কংগ্ৰেছৰ সকলো ইণ্ডি এলায়েন্সৰ দলৰ নেতাক আমন্ত্ৰণ জনাইছে আৰু সকলো শীৰ্ষ পদাধিকাৰীক আমন্ত্ৰণ জনাইছে, আৰু তেওঁলোকে নিৰ্বাচনমুখী, নিৰ্বাচনৰ ফলাফলমুখী এই পৰিৱেশ পৰিস্থিতি, এক্সিট পল আৰু আজি 2 ৰাজ্যৰ ফলাফল পৰ্যালোচনা কৰিব। 2 ৰাজ্যৰ ফলাফলত ছিকিমত কংগ্ৰেছ 0 আৰু এই পৰ্যন্ত বিজেপিয়ে এখন, বিজেপিৰ পৰা এখন আসন কংগ্ৰেছে পোৱাৰ সম্ভাৱনা আছে। অৰুণাচলত এই ফলাফল পৰ্যালোচনা কৰিব, অসমতো এই বিষয়টোক লৈ চৰ্চা হ'ব, অসমত প্ৰভাৱ পৰে সীমান্তৱৰ্তী এলেকা, গতিকে এই নিৰ্বাচনৰ ফলাফল গুৰুত্বপূৰ্ণ কথা হ'ব। এক্সিট পলৰ ফলাফল আমি জনাম, আমাৰ হাতত আৰু কিছু গুৰুত্বপূৰ্ণ তথ্য, শেহতীয়া খবৰ আছে, কিন্তু এই মুহূৰ্তত লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি।
পৰা তিনিখন আসন দিয়া হৈছে, কংগ্ৰেছ প্লাছক 37ৰ পৰা 39খন আসন দিয়া হৈছে। অন্যান্য ৰাইজৰ ভূমিকম্পৰ জোকাৰণি 2:16 ভূমিকম্পৰ জোকাৰণি, এক মৃদু ভূমিকম্পৰ জোকাৰণি হয়, 2:16 হয় ভূমিকম্প। ভূমিকম্পৰ পাবলৈ জানিব পৰা হোৱা নাই, কিন্তু গুৱাহাটী মহানগৰী ভূমিকম্পই কঁপাই গৈছে। মৃদু জোকাৰণি অনুভূত হৈছে ৰাজ্যত এই ভূমিকম্পৰ, 2:16 ভূমিকম্পৰ জোকাৰণি। অৱশ্যে ইয়াৰ অভিকেন্দ্ৰ ক'ত বা কিমান প্ৰাবল্যৰ ভূমিকম্প সেয়া স্পষ্ট হোৱা নাই। ঘণ্টেক সময়ৰ পূৰ্বেহে, মাত্ৰ 2 মিনিটৰ পূৰ্বে ৰাজ্যত ভূমিকম্পৰ এই জোকাৰণি, ঠিক 2:16 এই ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছিল। কেইবাটাও ৰাজনৈতিক খবৰ আছে, নিৰ্বাচনৰ খবৰ হৈছে, তাৰ আগে আগে মই কেইবাটাও ব্ৰেকিং নিউজৰ বাবে প্ৰিয়ংকাৰ ওচৰলৈ যাব বিচাৰিছোঁ। প্ৰিয়ংকা, আজি অসমত কেইবাটাও খবৰ আছে, ভূমিকম্প আহিল ষ্টুডিঅ'ত থাকোঁতে, ষ্টুডিঅ'ত থাকোঁতে আগতে ভূমিকম্পৰ জোকাৰণি পোৱাৰ অভিজ্ঞতা আছেনে? আৰু আগতে আছে, কিন্তু আজি এতিয়া 2 মিনিটৰ আগত যি ভূমিকম্প হ'ল, এয়া যথেষ্ট প্ৰবল হ'ব পাৰে, কিন্তু এতিয়ালৈকে গম পোৱা নাই ক'ত হৈছিলে বা অভিকেন্দ্ৰ ক'ত। কিন্তু পাবলৈ কিমান আমি অহালৈ বাট চাওঁ, আৰু তাৰ আগে আগে অসমৰ কেইবাটাও গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজ আছে, প্ৰিয়ংকাই যদি ব্ৰেকিং আগবঢ়ায়। ভূমিকম্প আপডেট আছে শেহতীয়াকৈ গুৱাহাটীৰ লগতে ভিন্ন প্ৰান্তত জোকাৰণি অনুভূত হৈছে। কিছু সময় পূৰ্বে 2 মিনিটৰ আগত 2:16 মৃদু ভূমিকম্পৰ জোকাৰণি হৈছে, আৰু ইয়াৰ অভিকেন্দ্ৰ এতিয়া ক'ত গম পোৱা নাই, যদিও গুৱাহাটীৰ লগতে ভিন্ন প্ৰান্তত জোকাৰণি অনুভূত হৈছে বুলি জানিব পৰা গৈছে। আহিছোঁ এক ব্ৰেকিং নিউজলৈ। অসমত স্থাপন হ'ব ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান গুৱাহাটীৰ আশে পাশে আই আই এম স্থাপনৰ সিদ্ধান্ত লৈছে IIT, আইন বিশ্ববিদ্যালয় আৰু এইমছৰ পিছত এইবাৰ অসমত হ'ব IIM। অসমবাসীলৈ প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ উপহাৰ, ইতিমধ্যে ঘোষণা কৰিছে IIM স্থাপনৰ সিদ্ধান্ত লৈছে প্ৰধানমন্ত্ৰী মোদীয়ে। আজি প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক বৈঠক, আজি 7খনকৈ বৈঠকত ভাগ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে, আৰু ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শেষ কৰি কন্যাকুমাৰীত 48 ঘণ্টীয়া ধ্যানৰ পিছত আজি কেইবাটাও বিষয়ত প্ৰধানমন্ত্ৰীৰ ধাৰাবাহিক বৈঠক অনুষ্ঠিত হ'ব। পৰ্যালোচনা কৰিব উত্তৰ পূৰ্বাঞ্চলৰ কেইবা পৰিস্থিতি। প্ৰধানমন্ত্ৰীৰ প্ৰথমখন বৈঠকতে উত্তৰ পূৰ্বাঞ্চলত ঘূৰ্ণীবতাহে সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভত পৰ্যালোচনা কৰা হ'ব। দেশৰ ভিন্ন প্ৰান্তত বৰ্ধিত তাপমাত্ৰাই সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভতো আলোচনা কৰিব প্ৰধানমন্ত্ৰীয়ে। বিশ্ব পৰিৱেশ দিৱস উদযাপনৰ প্ৰস্তুতি সন্দৰ্ভতো আলোচনা কৰিব, আৰু আজিয়ে অনাগত 100 দিনৰ কাৰ্যসূচী সন্দৰ্ভতো প্ৰধানমন্ত্ৰীয়ে কৰিব পৰ্যালোচনা। 7খনকৈ বৈঠকত ভাগ ল'ব আজি প্ৰধানমন্ত্ৰীগৰাকীয়ে। কন্যাকুমাৰীত ধ্যানৰ পিছত, 48 ঘণ্টীয়া ধ্যানৰ পিছত আজি ধাৰাবাহিক বৈঠক হ'ব প্ৰধানমন্ত্ৰীৰ, আৰু পৰ্যালোচনা কৰিব কেইবাটাও বিষয়। পৰ্যালোচনা কৰিব উত্তৰ পূৰ্বাঞ্চলৰ পৰিস্থিতি। প্ৰধানমন্ত্ৰীৰ বৈঠকতে উত্তৰ পূৰ্বাঞ্চলত ঘূৰ্ণীবতাহে সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভত পৰ্যালোচনা কৰা হ'ব, আৰু দেশৰ ভিন্ন প্ৰান্তত বৰ্ধিত তাপমাত্ৰাই সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভতো আলোচনা কৰিব আজি প্ৰধানমন্ত্ৰীয়ে। বিশ্ব পৰিৱেশ দিৱস উদযাপনৰ প্ৰস্তুতি সন্দৰ্ভতো আলোচনা কৰিব, আৰু আজিয়ে অনাগত 100 দিনৰ কাৰ্যসূচী সন্দৰ্ভতো প্ৰধানমন্ত্ৰী মোদীৰ পৰ্যালোচনা। বেলতলাৰ ছাৰ্ভে কাণ্ডৰ অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে অমিত ভৌমিকক। গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে। বহিৰাজ্যত আত্মগোপন কৰি আছিল অমিত ভৌমিক। এগৰাকী যুৱতীক ছুৰিকাঘাত কৰিছিল অমিত ভৌমিকে, আৰু ঘটনাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল অমিত। 31 মে'ত ছাৰ্ভে ৰাস্তা এপাৰ্টমেণ্টত সংঘটিত হৈছিল ছুৰিকাঘাতৰ ঘটনা। বৰ্তমান দিছপুৰ থানাত ৰখা হৈছে অমিত ভৌমিকক। জেৰা অব্যাহত ৰাখিছে অমিত ভৌমিকক। আস্থা এপাৰ্টমেণ্টত হোৱা ছুৰিকাঘাতৰ ঘটনাৰ পিছতেই পলাতক হৈ আছিল অমিত। আজি অমিতক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে, আৰু সোধা পোছা অব্যাহত ৰাখিছে অমিত ভৌমিকক। APSC কেলেংকাৰীৰ পুনৰ এজনক নিলম্বন। চাকৰিৰ পৰা নিলম্বন কৰিছে ৰাজপত্ৰিত বিষয়া মৃদুল হাজৰিকাক। 2013 বৰ্ষৰ সহকাৰী নিয়োগ বিষয়া মৃদুল হাজৰিকা। পূৰ্বে নিলম্বনৰ তালিকাত আছিল 21গৰাকী বিষয়া, আৰু পৰৱৰ্তী সময়ত তালিকাত যোগ হ'ল মৃদুল হাজৰিকাৰ নাম। 22গৰাকী বিষয়াৰ বিৰুদ্ধে ন্যায়ালয়ত SIT-য়ে দাখিল কৰিছে সম্পূৰ্ণ অভিযোগনামা। 2013 বৰ্ষতে মৃদুল হাজৰিকাৰ ভগ্নী অনিতা কোঁৱৰেও পাইছিল APS, কিন্তু বৰ্তমানলৈকে তদন্তৰ আওতালৈ অহা নাই অনিতা কোঁৱৰ।
স্থান মিয়ানমাৰত ভূমিকম্প অৱশ্যে এই সপ্তাহটোতে মিয়ানমাৰ দ্বিতীয়টো ভূমিকম্প যি অসম কঁপাই গৈছে 5.5 আছিল ৰিখটাৰ স্কেলত ভাৰতৰ দেশৰ যি ভূমিকম্প গৱেষণাৰ প্ৰতিষ্ঠান আছে নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমিক ৰিচাৰ্চ তেওঁলোকে এই তথ্য প্ৰকাশ কৰিছে আৰু 2:16 এই ভূমিকম্প অনুভূত হয় 5.5 ইয়াৰ পূৰ্বে আন এটা সমপ্ৰাবল্যৰ ভূমিকম্পই উত্তৰ পূৰ্বাঞ্চল অসমত কিছু কঁপনি মৃদু কঁপনি অনুভূত হৈছিল ভূমিকম্পৰ যি উৎপত্তিস্থল উৎপত্তিস্থলৰ গভীৰতা আছিল 110 কিলোমিটাৰ হয়তো ভূমিকম্পৰ প্ৰাবল্য মিজোৰামত ওচৰ হ'ব কাৰণ সীমান্তৰ পৰা মণিপুৰত অলপ বেছি হ'ব কাৰণ মণিপুৰ আৰু নাগালেণ্ডৰ ওচৰত কিন্তু মণিপুৰৰ সীমান্তৰ পৰা বেছি দূৰত নহয় ভূমিকম্পৰ অভিকেন্দ্ৰ মেপত দেখিবলৈ পোৱা গৈছে প্ৰিয়ংকা পৰৱৰ্তী খবৰ হয় মানকাছাৰ বানৰ সংঘাৰী ৰূপ আহিছো পৰৱৰ্তী খবৰলৈ বাহনী পানীয়ে উটুৱাই নিছে দুখনকৈ দলং মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে দলং বানত দুখনকৈ দলং উঠি যোৱাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা অসম মেঘালয় সীমান্তৱৰ্তী পানকাটা গাঁও পঞ্চায়তৰ টেপৰ পৰা কাঠৰ দলং আৰু কালাপানী গাঁও পঞ্চায়তৰ অন্তৰ্গত কাজিপুৰ টুকপৰা সংযোগী কাঠৰ দলং উঠুৱাই লৈ যায় বানে এতিয়া ধুমুহাৰ পিছত বানৰ তাণ্ডৱ মানকাছাৰ বানৰ সংঘাৰী ৰূপ দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণৰূপে এতিয়া যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে বাহনী পানীয়ে উটুৱাই নিছে দুখনকৈ দলং মেঘালয়ৰ পানীৰ ঢলে উটুৱাই নিছে দলং মানকাছাৰ বানৰ সংঘাৰী ৰূপ বাহনী পানীয়ে উটুৱাই নিছে দুখনকৈ দলং মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে দলং দুখন আৰু এতিয়া দলং দুখন এনেদৰে ভাঙি পৰাত যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে অসম মেঘালয় সীমান্তৱৰ্তী পানকাটা গাঁও পঞ্চায়তৰ টেপৰ পৰা কাঠৰ দলং আৰু কালাপানী গাঁও পঞ্চায়তৰ অন্তৰ্গত কাজিপুৰ টুকপাৰা সংযোগী কাঠৰ দলং দুখন উটুৱাই লৈ গৈছে বানে কামপুৰৰ বান পৰিস্থিতিৰ বুজ ল'লে সাংসদ প্ৰদ্যুৎ বৰদলে কামপুৰ কচুৱাকে ধৰি বিভিন্ন বানপীড়িত অঞ্চল পৰিভ্ৰমণ কৰে সাংসদগৰাকীয়ে বৰপানী নৈৰ কোবাল সোঁতে উটুৱাই নিয়া সাংসদ পুঁজিৰে নিৰ্মাণ কৰা ৰমণী পথাৰ কাঠৰ দলংখনো পৰিদৰ্শন কৰে সাংসদগৰাকীয়ে আনহাতে শিবিৰত থকা ব্ৰাণাক্ৰান্তসকলক সুকলমে সাহায্য প্ৰদান কৰিবলৈ আহ্বান জনায় চৰকাৰক ইপিনে লোকসভা নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত প্ৰদ্যুৎ বৰদলে কয় মই ফলাফললৈ অপেক্ষা নকৰোঁ আৰু কৰা নাই ৰাইজৰ হৈ অবিৰতভাৱে কাম কৰি থাকিম আৰু কৰি যাম এনেদৰে মন্তব্য কৰে সাংসদগৰাকীয়ে মোৰ সাংসদ হোৱাৰ পিছত মোৰ প্ৰথম যিটো প্ৰকল্প মোৰ সাংসদ পুঁজিৰ পৰা এই ৰমণী পথাৰৰ যিখন দলং সেই দলংখন সাজিছিলোঁ মই প্ৰথম কাম এইটো সিদিনাখন এই বৰপানীৰ নদীয়েদি যিটো এই খাংনং আৰু আমাৰ কাৰ্বি লাংপিৰ পৰা পানী এৰি দিলে ইফালে কপিলি ইফালে বৰপানী ইফালে হাৰিয়া নদীৰ পানীয়ে বিস্তীৰ্ণ এলেকা আকৌ বুৰাই পেলাইছে আমাৰ এই গোটেই অঞ্চলত মই ব্যক্তিগতভাৱে গোটেইবিলাক এলেকালৈ গৈছোঁ আৰু ইয়ালৈকো আহিছোঁ আৰু বিশেষকৈ দলংখন গোটেই অলপ উটুৱাই লৈ যোৱাৰ কাৰণে বৰ ডাঙৰ ক্ষতি হৈছে কাৰণ এই দলংখন ঠিক যুগসূত্ৰৰ নিচিনাকৈ 3-4 পঞ্চায়তক সামৰি আছিলে সেইখনৰ বৰ হেৰি মই চাই আহিছোঁ মই ইতিমধ্যে ব্যৱস্থা লৈছোঁ আৰু মই অসমৰ চিফ ছেক্ৰেটাৰী ডাক্তৰ ৰবি কুটাৰ লগতো মই আলোচনা কৰিছোঁ যোৱাকালি আৰু এই এলেকাবিলাকত অতি সোনকালে চৰকাৰে যাতে লোৱা যায় কাৰ্যব্যৱস্থা আৰু এইফালে যিবিলাক ৰিলিফ কেম্পবিলাক আছে ৰিলিফ কেম্পবিলাকত আজিলৈকে আজি 4 দিন হ'ল 3 দিন হ'ল কাৰ্যসূচী পোৱা নাই গতিকে মই নিজে চাবলৈ আহিছোঁ গোটেইবিলাক অব্যাহত আছে খবৰ কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট